আজি আবৃত্তি কৰিব লৈছোঁ কবি নবকান্ত বৰুৱাদেৱৰ এটি কবিতা, সবাতোকৈ আপোন। কবিতাটো পঢ়ি দিয়াৰ আগতে এটা কথা কৈ লওঁ। কবি নবকান্ত বৰুৱাৰ জন্ম হৈছিল 1926 চনত আৰু মৃত্যু হৈছিল 2002 চনত। কবি, ঔপন্যাসিক আৰু শিশু সাহিত্যিক নবকান্ত বৰুৱাৰ অসমীয়া সাহিত্য জগতৰ অতি পৰিচিত নাম। এখুত ককাইদেউ ছদ্মনামেৰে বহু শিশু সাহিত্য ৰচনা কৰা এইজন সাহিত্যিকে ককাদেউতা হাৰ নামৰ উপন্যাসৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। তেখেত অসম প্ৰকাশন পৰিষদ বঁটা, অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল আৰু ভাৰত চৰকাৰৰ পদ্মভূষণ সন্মানেৰে বিভূষিত হৈছিল। তেখেত অসম সাহিত্য সভাৰ সভাপতিও হৈছিল। আৰু সেইজন নবকান্ত বৰুৱাৰ কবিতা সবাতো কৰি আপোন। হয়তো নহ'ব পাৰে মোৰ আই সবাতো শুৱনি, তথাপি আপোন মোৰ আই। গছলতা ফুলেই ভৰা এইখন ধুনীয়া ধৰণী, তেওঁৱে মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোন এই ভাষা। তাৰে প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কোমলীয়া, সুখ দুখ স্নেহ শান্তি আশা। মোৰ আই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ, তাৰে মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰিকৈ খোজ দিম সবাৰে লগত। ধন্যবাদ।